মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে ভালে আছা। যি কি নহওক, আমি যোৱাটো ছেশ্যনত সংবিধানৰ ওপৰতে আলোচনা কৰি আছিলোঁ, ভাৰতীয় সংবিধান বা ভাৰতীয় গণতন্ত্ৰৰ ওপৰত। আৰু গণতন্ত্ৰ বুলি ক'লে যিহেতু তোমালোকক মই কৈছোঁ, এই সংবিধানখন মেইন, ভাৰতবৰ্ষৰ সংবিধানখন আলোচনা কৰিবই লাগিব আমি। গতিকে যোৱাকালি আমি সংবিধানখন কেনেকৈ কি হ'ল, কেনেকৈ গঠিত হ'ল, কেনেকৈ কনষ্টিটিউয়েণ্ট এছেম্বলি হ'ল, কেনেকৈ তোমাৰ কেবিনেট মিছন আহিল ফাৰ্ষ্ট, তাৰপিছত কেনেকৈ তোমাৰ খচৰা সমিতি হ'ল, তাৰপিছত কি কৰিলে 1949 চনৰ 24 নৱেম্বৰত এই খচৰাখন, যিখন সংবিধানৰ খচৰাখন প্ৰস্তুত কৰি উলিয়ালে, আৰু তাৰপিছত যিখন আমাৰ সংবিধানখন কাৰ্যকৰী হয় 1950 চনৰ 26 জানুৱাৰী তাৰিখে। তো এই দুটা ডেট তোমালোকে খুব ভালকৈ মনত ৰাখিবা। আৰু সংবিধান সভাৰ স্থায়ী সভাপতি কোন, ৰাজেন্দ্ৰ প্ৰসাদ আছিলে। আৰু যিখন কনষ্টিটিউয়েণ্ট এছেম্বলি যিখন আছিলে, খচৰা সমিতিখনৰ তোমাৰ প্ৰথম বৈঠকত তোমাৰ সভাপতিত্ব কৰিছে ডক্টৰ সচ্চিদানন্দ সিনহা। তো এই কথাবিলাক তোমাৰ, আৰু বা খচৰা সমিতিৰ যিজন অধ্যক্ষ আছিল, এইজন হ'ল আছে ডক্টৰ বি আৰ আম্বেদকাৰ। তো এই কথাবিলাক তোমালোকে ভালকৈ মনত ৰাখিবা, কাৰণ এইবিলাকৰ ওপৰত শ্বৰ্ট কুৱেশ্যন হয়। গতিকে আজি তোমালোকে চোৱা সংবিধানৰ আদৰ্শ, আইডিঅলজি অফ কনষ্টিটিউশ্যন, সংবিধানৰ আদৰ্শ চোৱা। আদৰ্শ উপলক্ষে কি, আদৰ্শৰ জৰিয়তে সংবিধানখন কেনেকুৱা আচলতে, সংবিধানখনৰ বিষয়ে বা সংবিধানখনৰ লক্ষ্য বা আদৰ্শ, সংবিধানখনৰ জৰিয়তে কি কৰিব বিচাৰিছে, সংবিধানখনত কি কি আছে, সংবিধানখনৰ জৰিয়তে ভাৰতবৰ্ষৰ কি কি ক্ষেত্ৰত কেনেকুৱা উন্নয়ন কৰিব বিচাৰিছে, তো এই বিষয়ে আমি সংবিধানখনৰ আদৰ্শৰ যদি বা সংবিধানখনৰ মেইনলি আদৰ্শ যদি জানিব লগা হয়, আমি সংবিধানৰ যিটো প্ৰস্তাৱনা, যিটো প্ৰিয়াম্বল আছে, এই প্ৰিয়াম্বলৰ বিষয়ে আমি জানিব লাগিব। আৰু এই প্ৰস্তাৱনা হ'ল তোমালোকৰ চোৱা, যিকোনো এখন গ্ৰন্থৰে, যিকোনো এখন কিতাপৰে যদি কওঁ আগকথা থাকে, তো প্ৰস্তাৱনা মানে হ'ল তোমাৰ পাতনি বা আগকথা বুলি তোমালোকে ক'ব পাৰা। মানে পাতনিত চোৱা, তোমালোকে কিতাপ এখন উলিয়াবা, কিতাপখনৰ পাতনিত তোমাৰ আগকথাত থাকে কি, কিতাপখনত কি কি আছে, কিতাপখন কোনে লিখিলে, কাৰ সান্নিধ্যত লিখিলে, বা কিতাপখন লিখাৰ উদ্দেশ্য কি। তো এই গোটেইখিনি বস্তু তোমালোকে কিতাপখনৰ এই আগকথা বা পাতনিতে বুজিব পাৰে। ঠিক তেনেকৈ সংবিধান প্ৰস্তাৱনাখন চালে, সংবিধানৰ প্ৰিয়াম্বল চালে, তোমালোকে সংবিধানখনৰ একচুৱেলি কি কি আছে, সংবিধানখনৰ বিষয়ে তোমালোকে গোটেইখিনি বস্তু বুজি পাবা, বা সংবিধানখনৰ আদৰ্শটো সংবিধানৰ প্ৰস্তাৱনাৰ জৰিয়তে প্ৰতিফলিত হয়। আৰু সেইকাৰণে সংবিধানৰ আদৰ্শ বা সংবিধানৰ যিটো আদৰ্শ আছে বা সংবিধানৰ প্ৰস্তাৱনাক বহুতে সংবিধানখনৰ চৌল আত্মা বুলি ক'ব খোজে। তাৰপিছত কিছুমানে আকৌ চোৱা, তোমালোকে যেতিয়া পাবা সংবিধানখনৰ দুৱাৰদলি বুলি ক'ব খোজে কিছুমানে, কিছুমানে আকৌ সংবিধানখনৰ কনচাইন্স বা বিবেক বুলি ক'ব খোজে, সংবিধানৰ চাবিকাঠি বুলি ক'ব খোজে প্ৰস্তাৱনাটোক। মুঠৰ ওপৰত প্ৰস্তাৱনাৰ জৰিয়তে গোটেই সংবিধানখনক আমি বুজিব পাৰোঁ, একচুৱেলি আমাৰ ভাৰতৰ সংবিধানখনত কি কি আছে বা কেনেকুৱা হয়, বা ভাৰতবৰ্ষখন আমাৰ কেনেকুৱা হয়, ভাৰতবৰ্ষখন আমাৰ ভাৰতবৰ্ষৰ মানুহখিনিয়ে কেনেকৈ আমাৰ ইয়াতে বিভিন্ন বিভিন্ন ধৰণৰ বিভিন্ন জাতি জনজাতি বিভিন্ন ভাষা গোষ্ঠীৰ মানুহ আছে, যিহেতু ভাৰতবৰ্ষখন আমাৰ ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ না। তো এই বিষয়ে আমি জাষ্ট অলপ পিছতে আমি আলোচনা কৰি আছোঁ। তো এই প্ৰস্তাৱনাৰ জৰিয়তে আমি ভাৰতবৰ্ষৰ গোটেই ভাৰতবৰ্ষখনক বুজিব পাৰোঁ। আৰু প্ৰস্তাৱনা তোমালোকে চাবা, ইয়াতে ধুনীয়াকৈ আছে প্ৰস্তাৱনাৰ প্ৰথম শব্দটোত হৈছে আমি, আমি ভাৰতৰ জনসাধাৰণে, আমি ভাৰতবৰ্ষৰ জনসাধাৰণে আমি বুলি কৈছে। কিন্তু চাবা তোমালোকে, আমি মানে উই দ্য পিপল অফ ইণ্ডিয়া, আমি গোটেই ভাৰতবৰ্ষ, ইয়াতে কোনো নিৰ্দিষ্ট এজন মানুহক কোৱা নাই, নিৰ্দিষ্ট এটা ধৰ্ম কোৱা নাই, নিৰ্দিষ্ট এটা জনগোষ্ঠীক কোৱা নাই, নিৰ্দিষ্ট এটা ভাষা কোৱা নাই, নিৰ্দিষ্ট এটা সংস্কৃতি কোৱা নাই, নিৰ্দিষ্ট এটা বৰ্ণ কোৱা নাই। এইটোৰ জৰিয়তে গোটেই ভাৰতবৰ্ষৰ জনসাধাৰণক বুজাইছে, কাৰণ সংবিধানখন আমাৰ সকলোৰে কাৰণে। ইয়াতে বস্তুটো সেইকাৰণে কৈছে যে আমি ভাৰতীয় জনসাধাৰণ, উই দ্য পিপল অফ ইণ্ডিয়া বুলি আৰম্ভ হোৱা অৱস্থাপনা থকা প্ৰতিটো শব্দ নিহিত হৈ আছে, এটা নিৰ্দিষ্ট আদৰ্শ এটা নিহিত হৈ আছে ইয়াতে। আৰু চোৱা যে সংবিধান প্ৰণেতাসকলে প্ৰস্তুত কালতে প্ৰাচীন ভাৰতীয় সভ্যতা আৰু সংস্কৃতিৰ জৰিয়তে সংস্কৃতিৰ দিশটোৰ প্ৰতিও গুৰুত্ব দিছিল, আৰু তেনে আদৰ্শ সংবিধানৰ পাতত প্ৰস্ফুটিত হোৱাটো বিচাৰিছিল। মানে প্ৰাচীন সভ্যতা সংস্কৃতি আমাৰ চোৱা, যদিও ভাৰতবৰ্ষখন আমাৰ তেতিয়া 1950 26 জানুৱাৰী আমাৰ সংবিধানখন কাৰ্যকৰী হ'ল বা লিখি ওলাইলে 1949ৰ 26 নৱেম্বৰত। এইটো মানে এনেকুৱা নহয় যে আমাৰ প্ৰাচীন ভাৰতীয় সংস্কৃতি। আৰু এটা কথা তোমালোকে মনত ৰাখিবা, ভাৰতৰ সংবিধানখন ৰচনা কৰোঁতে বিভিন্ন নীতি নিয়মবিলাক কিন্তু চোৱা বিভিন্ন দেশৰ সংবিধানৰ পৰা, বিভিন্ন উৎসৰ পৰা লৈ আহিছে। আমাৰ যিবিলাক যে আমাৰ প্ৰণেতা, সংবিধান প্ৰণেতাসকল যে আছে, যিখন আমাৰ সমিতি যিখন গঠন কৰি দিছে বি আৰ আম্বেদকাৰৰ নেতৃত্বত,
সেই সমিতিখনে সেই মানুহবিলাকে কিন্তু নিজে নিজে বনোৱা নাই সংবিধান নীতি নিয়মবিলাক বা আমাৰ ভাৰতবৰ্ষৰ নীতি নিয়মবিলাক এইবিলাক বিভিন্ন দেশৰ পৰা আনিছে কিছুমান তোমাৰ ইংলেণ্ডৰ পৰা আনিছে আমেৰিকাৰ পৰা যেনেকৈ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাটো আমেৰিকা যিখন যিহেতু আমেৰিকাৰ পৰা লৈ আহিছে কানাডাৰ পৰা লৈ আহিছে কিছুমান কিছুমান জাৰ্মানীৰ পৰা লৈ আহিছে উইমাৰৰ পৰা কিছুমান আকৌ তোমাৰ তো বিভিন্ন দেশৰ পৰা আমি ছুইজাৰলেণ্ডৰ পৰা আনিছে কিছুমান নিয়ম তো এই বিষয়বিলাক আমি নেক্সটত পাম তো তেনেকেই সংবিধানখন আমাৰ ৰচনা কৰিছে সংবিধান প্ৰণেতাসকলে তো ইয়াতে চোৱা মানে সংবিধানখন কি কৈছে আমি ভাৰতৰ জন মানে সংবিধানখন ভাৰতীয় জনগণৰ বুলি কৈছে আৰু এই জনগণৰ বাবে এইখন আৰু জন ভাৰতীয় জনগণকে এইখন সুপি দিছে বা ভাৰতবৰ্ষ সংবিধানৰ যিবিলাক নীতি নিয়ম আছে আমাৰ কাৰণেই হয় আৰু এইবিলাক এই এই বিষয়টো এই সংবিধানৰ প্ৰস্তাৱনাৰ জৰিয়তে আমাক বুজাব খুজিছে আৰু সংবিধানৰ প্ৰস্তাৱনাত তোমালোকে মূলতঃ কেইটামান বিশেষ বিশেষ শব্দ পাবা বিশেষ বিশেষ কিছুমান তোমাৰ কি আছে শব্দ কিছুমান আমি ক'ব লাগিব যেনেকুৱা সাৰ্বভৌমত্ব আছে সমাজবাদী আছে ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক গণৰাজ্য এই শব্দবিলাকৰ বিশেষ বিশেষ তাৎপৰ্য আছে এইবিলাকৰ বিষয়ে আমি নেক্সট আলোচনা কৰিম তো তাৰ লগতে তোমালোকে সংবিধানৰ প্ৰস্তাৱনাটো তোমালোকে পাৰিলে নিজে লিখিবা বা নিজে এইটো মুখস্থ কৰিবা এইটো প্ৰতিজন ভাৰতীয় নাগৰিকে প্ৰতিজন শিক্ষিত ভাৰতীয় নাগৰিকে ক'ব লাগিলে এই সংবিধানৰ প্ৰস্তাৱনাটো মনত ৰাখিব লাগে বা মুখস্থ কৰিব লাগে পাৰিলে বা জানি থ'ব লাগে তো এবাৰ মই পঢ়ি দিছোঁ হা বা তোমালোকে নিজে পঢ়িবা আমি ভাৰতৰ জনসাধাৰণে ভাৰতবৰ্ষ এখন সাৰ্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক গণৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিম বুলি দৃঢ় সংকল্প কৰি আৰু ভাৰতবৰ্ষৰ সকলো লোককে সামাজিক অৰ্থনৈতিক আৰু ৰাজনৈতিক ন্যায় চিন্তা প্ৰকাশ বিশ্বাস ধৰ্ম আৰু উপাসনাৰ স্বাধীনতা মৰ্যাদাৰ সুযোগ দিম বুলি আৰু তেওঁলোকৰ মাজত ব্যক্তিৰ মৰ্যাদা জাতীয় ঐক্য আৰু সংহতি নিশ্চিত কৰি ভাতৃত্বভাৱ বৃদ্ধি কৰিবলৈ আজি কেতিয়া চোৱা 1949 চনৰ 26 নৱেম্বৰ তাৰিখে সেইদিনাখন যে দিছিলে 1949 চনৰ 26 নৱেম্বৰ তাৰিখে আমাৰ সংবিধান সভা এই সংবিধান যিখন সভা আছিলে কনষ্টিটিউশ্যন এছেম্বলি আছিলে আৰু গ্ৰহণ কৰা আৰু লিপিবদ্ধ কৰা এই সংবিধানখন আমি নিজকে অৰ্পণ কৰিলোঁ আমি নিজকে অৰ্পণ কৰিলোঁ এইখন এইখন কনষ্টিটিউশ্যন এছেম্বলিয়ে সংবিধান সভা এইখন তোমাৰ কি কৰিলে সংবিধানখন লিখি উলিয়ালে আৰু আমাক ভাৰতীয়কে বা আমাক আমাৰ মাজত এইখন আমাক অৰ্পণ কৰিলে আৰু এই সংবিধানখনে বা তোমাৰ কেতিয়া 1950 চনৰ 26 নৱেম্বৰত তোমাৰ 26 জানুৱাৰীত এইখন কি হ'ব কাৰ্যকৰী হ'ব তো এই ইয়াতে চোৱা এই সাৰ্বভৌমত্ব শব্দটো প্ৰথমৰ পৰাই আছে সংবিধানখন যেতিয়া লিখি উলিয়াইছিলে তেতিয়াৰ পৰাই আছে সাৰ্বভৌমত্ব শব্দটো কিন্তু সমাজবাদী ধৰ্মনিৰপেক্ষ বা আৰু ঐক্য এই তিনিটা শব্দ তোমালোকে সদায় মনত ৰাখিবা সমাজবাদী ধৰ্মনিৰপেক্ষ আৰু ঐক্য এই তিনিটা শব্দ কিন্তু পিছলৈ আহিল ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত বা ভাৰতীয় সংবিধানত এই শব্দকেইটা আহিলে 1976 চনৰ 1976ৰ 42nd 42 সংবিধানৰ সংশোধন হয় কিন্তু আমাৰ তোমালোকে এই বস্তুটো জানিবা বা তোমালোকে নাইনত অলপ অলপ জানি আহিছা সংবিধান সংশোধনীৰ বিষয়ে সংশোধনটো বুজা তোমালোকে নিশ্চয় এমেণ্ড কৰা চাপ'জ এই নীতি নিয়মবিলাক আমাৰ আগত 1950 চনতে বনাইছে আজিকালি কি হ'ব পাৰে সেইবিলাক আমি পুৰণা নীতি নিয়ম বুলি ক'ব পাৰোঁ গতিকে এইবিলাক আমি পৰিৱৰ্তন কৰিব পাৰোঁ এইবিলাক আমি সংশোধনী আনিব পাৰোঁ শুধৰণি কৰিব পাৰোঁ কিবা ভুল থাকি যাব পাৰে এইটো শুধৰোৱাটোকে কোৱা হয় সংশোধনী এইটো সংবিধান সংশোধন কৰাৰ এটা প্ৰচেছ আছে তোমালোকে হায়াৰ ষ্টাডি যেতিয়া কৰিবা উচ্চ ক্লাছত যেতিয়া যাবা তেতিয়া গম পাবা সংবিধানৰ প্ৰতিটো নিয়মকে আমি এইটো সংবিধানৰ আৰ্টিকেল আছে 368 আৰ্টিকেল তোমালোকে পাবা তো সেইমতে সংবিধানখন সংশোধনী কৰিব পাৰি সংবিধানৰ প্ৰতিটো নিয়মকে তো যি কি নহওক তো এই 1976 চনৰ 42 নম্বৰ সংশোধনী ভাৰতবৰ্ষৰ সংবিধানখন 1, 2, 3, 4 কৰি 42 নম্বৰ যেতিয়া সংশোধন হৈছিল 1976 চনত আৰু তাতে এই তিনিটা নতুন শব্দ সন্নিৱিষ্ট কৰা হৈছে ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত আৰু সেইকেইটা হৈছে ধৰ্মনিৰপেক্ষ সমাজবাদী আৰু ঐক্য বুজিছা এটা হ'ল চেকুলাৰ ছ'চিয়েলিষ্ট এই ইউনিটি এই এই শব্দকেইটা তোমাৰ সন্নিৱিষ্ট কৰা হৈছে ভাৰতীয় সংবিধানত ঠিক আছে গতিকে তোমালোকে সংবিধানৰ প্ৰস্তাৱনাটো এবাৰ নিজে নিজে পঢ়িবা পাৰিলে লিখি ল'বা আৰু যদি পাৰা এইটো মুখস্থ কৰিবা তোমালোকৰ ভৱিষ্যতৰ কাৰণে ভাল হ'ব বা তোমালোকে জানিব লাগে মই নকওঁ এইটো পৰীক্ষাত আহিব বুলি কিন্তু ইয়াৰ পৰা ইয়েছ কুৱেশ্যন কিন্তু হ'ব যে ভাৰতীয় সংবিধানখনৰ এই যে ক'লোঁ খচৰাখন কেতিয়া প্ৰস্তুত হৈছিল সংবিধানখন কেতিয়া কাৰ্যকৰী হৈছিল বা ইয়াত ইয়াৰ পিছত যিটো আমি আলোচনা কৰিম এতিয়া সংবিধানৰ বিভিন্ন শব্দবিলাক যে সাৰ্বভৌম মানে কি সমাজবাদী মানে কি বা সমাজবাদীয়ে কি বুজায় ধৰ্মনিৰপেক্ষ কি গণতন্ত্ৰ কি বা গণৰাজ্য কি তো তাৰ আগতে চোৱা তোমালোকে সংবিধানৰ খচৰা সমিতিৰ বিভিন্ন সদস্যবোৰৰ বিষয়ে ইয়াতে লিখা আছে বিভিন্ন সদস্যবোৰ কোন কোন আছিলে খচৰা সমিতিৰ সদস্যসমূহ চোৱা ডক্টৰ বি আৰ আম্বেদকাৰ আছিলে সভাপতি তোমালোকে চাবা কিতাপত এন গোপালস্বামী আয়েংগাৰ আছিল আলাদি কৃষ্ণস্বামী আয়াৰ কে মুন্সী সৈয়দ মহম্মদ সাদুল্লাহ এন মাধৱ ৰাও ডি পি কৈতানী এই নামকেইটা কিন্তু তোমালোকে মনত ৰাখিবা তোমালোকৰ মেট্ৰিক ফাইনেলত কি আহে
multiple choice question ahe yarpora charita nam dibo yarpora eta thakibo ba ki yarpora eta thakibo ar baki keta man thakibo tomaloko porikha dibo je tolor kunjon hongbidhanor khosra samitir sodossho asil tanake dibo to tomaloko ei nam gila mona rakhibo lagibo sobhaboti kon eta to lagibo to jikon eta nam tomaloko tanake porikha dibo pa so potike tomaloko ei blog dekhi loba kono rakhiba ইয়াতে সব সংবিধান খসড়া অন্ত সদস্য সকলের ফটো দিয়া আছে তোমালে চাবা ঠিক আছে। তো এটা সব বিভিন্ন শব্দবিল এই শব্দবিল গুরুত্বপূর্ণ শব্দবিল কি কি বুঝায় সাপোজ ফার্স্ট দিছে ই সাভারেন বা সার্বভৌম সার্বভৌম মানে কি বুঝা তোমালে সাভারেন সাভারেনটি সার্বভৌম খুবই গুরুত্বপূর্ণ একটা শব্দ। তো এই সার্বভৌম হল তোমার দেশ এখনের সর্বোচ্চ ক্ষমতা সার্বভৌম ক্ষমতা। সো এটা তোমার যদি মই কম তোমালোক যদি এটা কথা কম মই তোমালোকে আলফা নাম নিশ্চয় শুনিছা আলফা ইউনাইটেড লিবারেশন ফ্রন্ট অফ আসাম। তো এই আলফা এতিয়াও নিজত ওলাই আছে না আলফায় এই কেইজন আই অ' চি এলৰ কিহক লৈ গৈছিল তোমাৰ উগ্ৰবাদী যিটো আমাৰ সংগঠন আমাৰ কি কৰিছিল না এইটো কিডনেপ কৰিছিলে। তো যি কি নহওক তো এই আলফায় কি বিচাৰি আছে আলফায় প্ৰথমৰ পৰা বিচাৰি আছে যে অসমখনক এখন ৰাষ্ট্ৰত পৰিণত কৰা। কথাটো মনে ৰাখিবা কথাটো তোমালোকে অলপ ধ্যান দিবা অসমখনক ইহঁতে ৰাষ্ট্ৰ কৰিব বিচাৰে। অসমখন চোৱা এতিয়া প্ৰথমে তোমালোকে জানিব লাগিব যে ৰাষ্ট্ৰ কি ৰাষ্ট্ৰ হ'বৰ কাৰণে কি কি লাগে আমাক ৰাষ্ট্ৰৰ মূল উপাদান কি কি এই বস্তুটো জানিব লাগিব। ৰাষ্ট্ৰ এখন হ'বৰ কাৰণে ফাৰ্ষ্ট লাগিব কি নিৰ্দিষ্ট ভূখণ্ড এটা লাগিব ভূখণ্ড মানে মাটি এটা লাগিব আমাক চাৰিটা মূল উপাদান আছে ৰাষ্ট্ৰ এখন হ'বৰ কাৰণে আমাৰ ভাৰতবৰ্ষ এখন ৰাষ্ট্ৰ। তো ঠিক তেনে বিভিন্ন রাষ্ট্রবিল আছে ভিতর ভারতবর্ষ পাকিস্তান বাংলাদেশ শ্রীলঙ্কা নেপাল ভুটান আমেরিকা এইবিল বিভিন্ন রাষ্ট্র ঠিক তেনেকি আমার অসমখন কিন্তু এখন রাজ্য হে ভারতের এখন অঙ্গরাজ্য। তো অসমখনক আলফায় কি করব বিচারিছে রাষ্ট্র বনাব বিচারিছে তেতিয়া রাষ্ট্র কিয় নহয় অসমখন যে অসমত চা যে রাষ্ট্র হবার যেগুলো মূল উপাদান যে ফার্স্ট উপাদানটা হব লাগছে কি হলো তোমার নির্দিষ্ট ভূখণ্ড অসমের নির্দিষ্ট ভূখণ্ড আছে মাটি আছে আমি অসমত আছো আমার মাটি আছে নির্দিষ্ট ভূখণ্ড লাগিব ভূখণ্ড আছে জনসমষ্টি লাগিব মানুহ লাগিব ইয়েস মানুহ আছো আমি আছো অসমৰ আমি জন অসমৰ জনসাধাৰণ অসমৰ আমি এক একজন অসমৰ নাগৰিক বুলিও ক'ব পাৰা যদিও আমাৰ ইয়াত দি নাগৰিকত্ব নাই। তাৰপিছত আমাৰ লাগিব চৰকাৰ আমাৰ চৰকাৰ আছে বৰ্তমান আমাৰ বৰ্তমান মুখ্যমন্ত্ৰী কোন ডক্টৰ হিমন্ত বিশ্ব শৰ্মা না নতুনকৈ এইটো আকৌ মনত ৰাখিবা। তো হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আমাৰ এখন চৰকাৰ আছে চোৱা এই তিনিটা বস্তু আছে কিন্তু যিটো মূল বস্তু ৰাষ্ট্ৰ হ'বৰ কাৰণে এইটো হ'ল সাৰ্বভৌমত্ব এটা ক্ষমতা যিটো আমাৰ অসমৰ নাই ভাৰতৰ আছে ভাৰতৰ এই তিনিটা বস্তুটো আছে লগতে সাৰ্বভৌমত্ব ক্ষমতাটো আছে। সাৰ্বভৌমত্ব হ'ল যে এইটো হ'ল সৰ্বোচ্চ ক্ষমতা যাৰ জৰিয়তে কি কোনো বাহিৰা শক্তিয়ে মৰিব কোনো বাহ্যিক শক্তিয়ে আমাৰ ভিতৰত আমাৰ আভ্যন্তৰীণ ক্ষেত্ৰত আমাৰ দেশৰ ভিতৰত আহি ইয়াত আমাৰ কি হস্তক্ষেপ কৰিব নোৱাৰিব কোনো বাহিৰা শক্তিয়ে। সাপোজ আমার মাজত কিবা একটা হৈ আছে আমার ঘূৰকণ্ডল এটা আছে রাজ্য রাজ্যর মাজত বা আমার দেশতে কিবা একটা হল তো পাকিস্তানে আহি বা আমেরিকায় আহি উইদাউট আওয়ার পারমিশন আমার আমার আমি নামাতাকে কোনো আহি ইয়াতে হস্তক্ষেপ করব নোৱাৰিব এইটো একটা ডাঙৰ ক্ষমতা এখন প্রতিখন রাষ্ট্রতে আছে সার্বভৌম ক্ষমতা বুঝিছা। তো এই সার্বভৌমত্ব ক্ষমতাটো তোমাকে চাবা যে ভারতবর্ষ এখন সার্বভৌম রাষ্ট্র সার্বভৌমত্ব হচ্ছে রাষ্ট্র সর্বোচ্চ ক্ষমতা অর্থাৎ বাহ্যিকভাবে ভারতবর্ষ কোনো বিদেশী শক্তির তলতেই আনে কোনো কারণত আমি তলতে নয় আমি নিজে নিজে সার্বভৌম নিজে স্বাধীন আমি আর আভ্যন্তরীণভাবেও ভারতবর্ষ কোনো বিশেষ শক্তির দ্বারা পরিচালিত নহয় আমি কারো দ্বারা পরিচালিত নহো আমি নিজে নিজের জড়িয়তে নিজে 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 আমি পরিচালিত হোম আমি আগতে পরিচালিত হয়েছে ব্রিটিশর তো আই না ব্রিটিশে আমাক শাসন করেছিল ব্রিটিশ যেতিয়া আসলে ইয়াতে কিন্তু ব্রিটিশক আমি ইয়ারপরা খেদিলো বলে কব লাগবে না ব্রিটিশের আমি স্বাধীনতা লাভ করলো তো বিভিন্ন বহুত আন্দোলনের জড়িয়ে গতি বর্তমানে আমি সার্বভৌম ক্ষমতা পাইছো আমি এতিয়া স্বাধীন। তো এই হল সার্বভৌম পরীক্ষাত কিন্তু আহেরে এইবিলাকর উপর লিখিব আহে চমু টকা তারপর আহিব সমাজবাদী সোশিয়ালিস্ট খুবই গুরুত্বপূর্ণ আমি সমাজবাদী না সমাজ আমার সমাজখনের কথা কৈছে যে সমাজবাদী বুলি ক'লে চোৱা ভাৰতবৰ্ষ এখন সমাজবাদী ৰাষ্ট্ৰ হয় আৰু এই সমাজবাদী শব্দটো কেতিয়া আহিছিলে 1976 ক'লোৱে তোমালোকৰ যিটো 18 ডিচেম্বৰ হ'ব 1976ৰ 18 ডিচেম্বৰে আছিলে কথাটো বা 18 ডিচেম্বৰত যিটো সংবিধানৰ যিটো 42তম সংশোধনী হৈছিলে তো তাৰ জৰিয়তে এই সমাজবাদী শব্দটো
তোমাৰ অন্তৰ্ভুক্ত কৰা হৈছে ভাৰতীয় সংবিধানত তো এই সমাজবাদী হল কি যে ভাৰতবৰ্ষ মানুহৰ মাজত চোৱা মাজত আহায় মৰ্যাদা আৰু জীৱন ধাৰণৰ মানদণ্ডৰ বিষয়ে বৈষম্য অথবা অসমতা সমাজ মানে কি সমাজত কোনো ইয়াতে শ্ৰেণী বিভাজন নাথাকিব কোনো অসমতা থাকিব ইয়াতে সমতা থাকিব ইয়াত ইকুৱেলিটি থাকিব আমাৰ যিটো মৌলিক অধিকাৰ আছে না প্ৰথম অধিকাৰটো আছে ৰাইট টু ইকুৱেলিটি আমাৰ মাজত ইকুৱেল আমি চবেই ইকুৱেল ইয়াতে সকলো ধৰণ সকলো ধৰ্ম সকলো জনগোষ্ঠীৰ মানুহে ইয়াত সকলোৱে সমান আদি পুৰুষ আদি কৰি সকলোৱে সমান আমাৰ ভাৰতবৰ্ষত আৰু মেইনলি সমাজবাদী বুলি কওঁতে ইয়াতে আৰু এটা ক'ব লাগিব যে আমাৰ যিখিনি ৰাষ্ট্ৰীয় যিটো সম্পদৰ যিটো আমাৰ মালিকীস্বত্ব যদি কওঁ আমি বা জাতীয় আয় আমাৰ মানে সম্পদৰ মেইনলি সম্পদৰ মালিকীস্বত্বটো এইটো জাতীয়কৰণ কৰা ইয়াৰ কোনো এজন ইয়াত চোৱা কোনো উদ্যোগপতিৰ হাতত নাহিব যে উৎপাদন আহিলেসমূহ জাতীয়কৰণ কৰা জাতীয়কৰণ কৰা মানে ৰাষ্ট্ৰৰ হাতত চৰকাৰৰ হাতত থাকিব জনসাধাৰণে হ'ব আমাৰ মালিক চাপ'জ আমাৰ স্কুলখন এতিয়া চৰকাৰী বিদ্যালয় এইখনো কিন্তু কোনেও নিজে ক'ব নোৱাৰে যে এইখন মোৰ স্কুল আমাৰ ব্যক্তিগত খণ্ডৰ স্কুলো আছে কোনোবা এজন মালিক থাকিব পাৰে তাতে কিন্তু এই স্কুলখন আমাৰ নিজা স্কুল ইয়াৰ কোনো ব্যক্তিগত মালিক নাই আমাৰ স্কুল এইখন এইখন মোৰ স্কুল নহয় তো তেনেকৈ আমাৰ সম্পদৰ আহিলাসমূহৰ কি হ'ব জাতীয়কৰণ হ'ব এই বস্তুটো আকৌ আহিলে তোমালোকে কেতিয়া ক'ব লাগিব আৰু অলপ আগতীয়াকৈ মানে আগুৱাই যাব লাগিব কথাবিলাক আমাৰ এইটো বস্তু আহিলে মেইনলি স্বাধীনতাৰ পিছে পিছে স্বাধীনতাৰ পিছে পিছে এইটো এই বস্তুবোৰ সমাজবাদীৰ যিটো আদৰ্শ যিটো আইডিয়া এই ধাৰণাটো ছোভিয়েট ৰাছিয়াৰ পৰা আহিছে ছোভিয়েট ৰাছিয়াৰ পৰা ছোভিয়েট ৰাছিয়াখন সমাজবাদী দেশ আৰু এই ছোভিয়েট ৰাছিয়াৰ পৰা জৱাহৰলাল নেহৰুৱে এই আদৰ্শটো স্বাধীনতাৰ পিছে পিছে ভাৰতবৰ্ষৰ সংবিধানৰ লগত বা ভাৰতবৰ্ষত সমাজবাদী আদৰ্শৰ দেশ হিচাপে তেওঁ পৰিৱৰ্তিত কৰিছে কিন্তু পিছলৈ চোৱা 1991 চনত যেতিয়া তোমালোকে অলপ পিছত পাবা এইবিলাক বস্তু যেতিয়া ছোভিয়েট সংঘৰ ভাঙন হ'ব USSR হয়তো ছোভিয়েট ছ'চিয়েলিষ্ট ৰিপাব্লিক হয় তো USSR যেতিয়া ভাঙি যায় তো ছোভিয়েট বিশ্বত মাত্ৰ কেৱল আমেৰিকাই থাকে বহুত হিষ্ট্ৰি ক'ব লাগে মই ইমান সময় নাই এতিয়া কোৱা তো বিশ্বত মাত্ৰ এটাই গোট থাকে আমেৰিকা আগতে ৰাছিয়া আৰু আমেৰিকা থাকে দ্বিতীয় বিশ্বযুদ্ধৰ পিছত তোমালোকে আমি ক্লাছত কম এইবিলাক তো যিহেতু 1991 চনত ছোভিয়েটখন ছোভিয়েট সংঘটো ভাঙি যায় মাত্ৰ বিশ্বখন ইউনিপোলাৰ হয় কেৱল আমেৰিকাই থাকে এককেন্দ্ৰিক বিশ্বত পৰিণত হয় একমেৰুৰ বিশ্বত পৰিণত হয় গতিকে তেতিয়াৰ পৰা কি হয় ভাৰতবৰ্ষই আমেৰিকাক বা পুঁজিবাদী আমেৰিকা মানে পুঁজিবাদী ভাৱধাৰাক ল'ব লগা হয় আৰু সেইকাৰণে ভাৰতবৰ্ষখন বৰ্তমান এখন মিশ্ৰ অৰ্থনীতিৰ দেশ য'ত পুঁজিবাদ আৰু সমাজবাদ দুয়োটা আদৰ্শই দুয়োটাকে আমি আঁকোৱালি লৈছোঁ আমাৰ চোৱা ব্যক্তিগত খণ্ডও আছে আমাৰ ৰাজহুৱা খণ্ড আছে কিছুমান ডিপাৰ্টমেণ্ট চবা তাৰমানে আমাৰ ব্যক্তিগত খণ্ডত আছে কিছুমান আকৌ আমাৰ ৰাজহুৱা খণ্ডত আছে স্কুলৰ ক্ষেত্ৰতে তোমাৰ চোৱা আমাৰ প্ৰাইভেট স্কুলো আছে আমাৰ আকৌ চৰকাৰী স্কুলো আছে ঠিক তেনেকৈ উদ্যোগৰ ক্ষেত্ৰতে কিছুমান আমাৰ চৰকাৰী উদ্যোগ আছে কিছুমান ব্যক্তিগত উদ্যোগো আছে তো ঠিক তেনেকৈ আমাৰ যিটো আমাৰ সমাজবাদৰ চিষ্টেমটো তেনেকুৱা আমাৰ ইয়াতে ভাৰতবৰ্ষত আকৌ মিশ্ৰ অৰ্থনীতি যদিও কিন্তু সমাজবাদত বেছি গুৰুত্ব দিয়া হয় গতিকে আজিলৈ হ'ব ভিডিঅ'টো মই বেছি দীঘলীয়া কৰিব নোৱাৰিম আমি নেক্সট ছেশ্যনত আমি ইয়াৰ নেক্সট যিবিলাক পইণ্ট আছে ধৰ্ম নিৰপেক্ষ গণতন্ত্ৰ বা গণৰাজ্য এইবিলাকৰ ওপৰত আমি আলোচনা কৰিম গতিকে হ'ব তোমালোকে এটা বস্তু কিন্তু তোমালোকে কৰা নাই ছাবস্ক্ৰাইব কৰা নাই চেনেলটো লাইক শ্বেয়াৰ কৰা নাই গতিকে কৰিবা কৰি তোমালোকে তোমালোকৰ বন্ধুবিলাককো জনাই দিবা যোনে যোনে আকৌ কৰা নাই ছাবস্ক্ৰাইব কৰিব দিবা গতিকে আজিলৈ হ'ব Thank you.